তিনিদিনৰ পিছতো আৰক্ষীৰ জালত পৰা নাই জুবিন গাৰ্গক আক্ৰমণ কৰা ছয় যুৱক ইতিমধ্যে ইয়াৰে পাঁচজনক চিনাক্ত কৰিছে আৰক্ষীয়ে আৰু বৰ্তমান মুহূৰ্ততো চলি আছে পলাতক আক্ৰমণকাৰী আৰু শীঘ্ৰে ছয় আক্ৰমণকাৰী গ্ৰেপ্তাৰ কৰা হ'ব বুলি মন্তব্য মহানগৰ আৰক্ষী আয়ুক্তৰ আমি জনাইছো আপোনালোকক এতিয়াও তিনিদিনৰ পিছতো আৰক্ষীৰ জালত পৰা নাই জুবিন গাৰ্গক আক্ৰমণ কৰা ছয় যুৱক ইতিমধ্যে ইয়াৰে পাঁচজনক চিনাক্ত কৰিছে আৰক্ষী আৰু বৰ্তমান মুহূৰ্ততো ইতিমধ্যে চলি আছে ইয়াৰ আৰক্ষীৰ অভিযান চলি আছে পলাতক আক্ৰমণকাৰীসকলৰ বিৰুদ্ধে আৰু শীঘ্ৰে ছয়জন আক্ৰমণকাৰী গ্ৰেপ্তাৰ কৰা হ'ব বুলিও মন্তব্য মহানগৰ আৰক্ষী আয়ুক্তৰ তো তেওঁলোক এতিয়া পলাতক অৱস্থাত আছে তেওঁলোকৰ বিভিন্ন জেগাত আমাৰ পুলিচৰ টীমে চাৰ্চ কৰিছে আৰু তেওঁলোকক ধৰিবৰ কাৰণে আমাৰ চেষ্টা জাৰি চলি আছে আৰু খুব সোনকালে তেওঁলোকক আমি ধৰিব পাৰিম পাঁচজন লোকক আমি আইডেণ্টিফাই কৰিছোঁ তেওঁলোকৰ কিহৰ লগত জড়িত সেইটো তেওঁলোকক ধৰাৰ পিছত আমি বিশেষভাৱে গম পাম এজনটো হ'ল হীৰকজ্যোতি ৰাজবংশী এইটো গম পাইছে আপোনালোকে আৰু চাৰিজন আছে নামকেইটা মই এতিয়াই নকওঁ আমি ধৰাৰ পিছত আপোনালোকে গম পাব